নমস্কাৰ ছাৰ বাইদেউ সকল, আপোনালোকৰ এৰিয়াৰক লৈ লগতে আপোনালোকৰ পেঞ্চন ৰিভাইজ কৰাক লৈ আনহাতে আপোনালোকৰ পেঞ্চন প্ৰতিমাহ কিমান বৃদ্ধি পাব সেয়াক লৈ এটা ভাল খবৰ প্ৰকাশ পাইছে। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। তাৰ আগতে এটা অনুৰোধ, আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে কাষতে থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব, কিয়নো আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। সেইবাবে আমি আশা ৰাখিছোঁ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আদৰি ল'ব। ছাৰ বাইদেউসকল, আপোনালোকে জানে যে ৱাৰপিটোৰ এৰিয়াৰৰ টকাসমূহ 4টা কিস্তিত দিয়া হ'ব, সেয়েহে 1 জুলাই 2019ৰ পৰা আপোনাৰ পেঞ্চন ৰিভাইজ কৰা হ'ব। তাৰ ফলত আপোনাৰ পেঞ্চন বহু পৰিমাণে বৃদ্ধি হ'ব আৰু তাৰপিছত আপোনালোকৰ এৰিয়াৰ প্ৰদান কৰা হ'ব। আনহাতে যেতিয়া ৰিভাইজ কৰা হ'ব পেঞ্চন, তেতিয়া প্ৰত্যেক মাহে আপোনালোকৰ পেঞ্চন এটা নিৰ্দিষ্ট পৰিমাণে বৃদ্ধি পাব। শ্ৰাবিতসকল, আপোনাৰ পুৰণি বেচিক পেঞ্চন সংশোধন কৰা হ'ব আৰু যাৰ ফলত আপোনালোকে এটা নতুন বেচিক লাভ কৰিব আৰু আপোনালোকৰ এই নতুন বেচিকৰ ওপৰত দিয়ে গণনা কৰি আপোনালোকে বৰ্ধিত দৰমহা লাভ কৰিব। শ্ৰাবিতসকল, ৱাৰপিটোৰ এৰিয়াৰৰ টকা এই মাহতেই লাভ কৰিব, এয়া চাওক এটা টুইট প্ৰকাশ পাইছে য'ত লিখা আছে যে কানাড়া বেংকে ইতিমধ্যে সাজু হৈছে ৱাৰপিটোৰ এৰিয়াৰৰ টকাসমূহ দিবলৈ, সেয়েহে 23 ফেব্ৰুৱাৰীৰ ভিতৰত ৱাৰপিটোৰ প্ৰথম কিস্তি লাভ কৰিব। আনহাতে এয়া হ'ল কানাড়া বেংকৰ কথা, কিন্তু ইয়াৰ বাহিৰেও আন আন বেংকসমূহ ইতিমধ্যে সাজু হৈছে আৰু তেওঁলোকে 15 ফেব্ৰুৱাৰীৰ পিছত আপোনালোকৰ একাউণ্টত এৰিয়াৰৰ টকাসমূহ প্ৰদান কৰিব। আপোনালোকৰ পেঞ্চন কিমান বাঢ়িব এয়া চাওক স্ক্ৰীণত দেখিবলৈ পাইছে। ধৰা হ'ল কোনো এজন পেঞ্চনাৰৰ বেচিক পেঞ্চন যদি 18,170 হয়, তেনেহ'লে তেখেতৰ নতুন বেচিক হ'বগৈ 19,769 টকা, ফলস্বৰূপে বেচিকত 1600 টকা বৃদ্ধি পাব। আনহাতে আপোনালোকৰ ডিএ বৃদ্ধি হ'ব আৰু যাৰ ফলত আপোনালোকৰ সেই নতুন বেচিকত দিয়ে যোগ কৰা হ'ব, ফলত আপোনালোকৰ কমেও 600 টকাৰ পৰা 700 টকা বৃদ্ধি পাব, যাৰ ফলত আপোনালোকৰ প্ৰত্যেক মাহে 2200 টকাৰ পৰা 2500 টকা আপোনালোকে বেছিকৈ পেঞ্চন হিচাপে লাভ কৰিব। ইয়াৰ নিশ্চয় পেঞ্চনাৰসকলৰ কাৰণে বহুত ভাল খবৰ, সেয়েহে ভিডিঅ'টো আগলৈ ফৰৱাৰ্ড কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।